সমগ্র দেশৰ লগতে অসমত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড পজিটিভৰ হাৰ। সকলো অভিলেখ ভংগ কৰি চৌব্বিশ ঘণ্টাত দেশত কোভিডত আক্ৰান্ত হৈছে 2,50,000+ লোক। শনিবাৰৰ দিনটোতে অসমতো আক্ৰান্ত হৈছে 874 জন। কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি 100তকৈ অধিক সক্ৰিয় ৰোগী থকা জিলাসমূহত প্ৰাথমিক বিদ্যালয় বন্ধ হ'ব বুলি ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যিখন জিলাতে 100টা পজিটিভ কেছ আছে সেইখন জিলাতে এলিমেণ্টাৰী স্কুলসমূহ বন্ধ হৈ যাব, অৰ্থাৎ ক্লাছ 5লৈকে শ্ৰেণী নহ'ব। যদি কোনোবা ডিষ্ট্ৰিক্টত টোটেল 10 দিনত 100টা কেছ হৈছে, হস্পিটেলত 100টা আছে বা এক্টিভ কেছ 100টা আছে, তেতিয়াহ'লে তেওঁলোকে LP স্কুলখিনি বন্ধ কৰি দিব। ৰাজ্যত কোভিড সংক্ৰমণ বাঢ়িলেও উদ্বিগ্ন হোৱাৰ কাৰণ নাই বুলি প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। ৰাজ্যত বৰ্তমান খালী হৈ আছে 4,764খন আইচলেশ্যন বেড, লগতে ঔষধ আৰু অন্যান্য চিকিৎসা সামগ্ৰীও ৰাজ্যত মজুত আছে বুলি প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে। বৰ্তমান আমাৰ হাতত 12,861টা ভায়েল অৰ ড'জেছ অফ ইনজেকশ্যন আমাৰ হাতত আছে ৰেমডেচিভিৰ। সেইকাৰণে আমি অন্ততঃ এপ্ৰিল মাহত ৰেমডেচিভিৰৰ কোনো নাটনি দেখা নাই আৰু মে' মাহত আমি 1,00,000 ইনজেকশ্যন ইতিমধ্যে অৰ্ডাৰ দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ ৰেমডেচিভিৰ। একেলগে 1,00,000 কোনেও দিব নোৱাৰে, কিন্তু লাহে লাহে তেওঁলোকে অন্ততঃ আমাক দি থাকিলে আমি মে' মাহতো কিবা নাটনি হ'লে আমি জোৰাটাপলি মাৰিব পাৰিম বুলি বিশ্বাস কৰোঁ। কিন্তু এপ্ৰিলত নাটনিৰ কোনো সম্ভাৱনা নাই, কাৰণ আমাৰ হাতত 12,000 ড'জ আছে। একেদৰে অসমৰ চিকিৎসালয়সমূহত অক্সিজেনৰ নাটনি হোৱা নাই বুলিও আশ্বস্ত কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে। আমাৰ ৰাজ্যখনত অক্সিজেন ধৰি ৰাখিব পৰাকৈ কোভিডৰ সময়ত আমি 240 মেট্ৰিক টনৰ এটা কেপাচিটি ইনষ্টল কৰিছিলোঁ। গোটেইকেইখন মেডিকেল কলেজতে ডাঙৰ ডাঙৰ ক্ৰায়জেনিক ইঞ্জিনৰ আমি ক্ৰায়জেনিক ষ্ট'ৰ, আমি অক্সিজেন ৰাখিব পৰা ষ্ট'ৰ আমি ব্যৱস্থা কৰিছিলোঁ। সেইকাৰণে যোৱাবাৰ কোভিডৰ তুলনাত আমাৰ অক্সিজেন ষ্ট'ৰেজ কৰি ৰাখিব পৰা ক্ষমতা 288 মেট্ৰিক টনলৈকে বৃদ্ধি হৈছে। অক্সিজেন আজিৰ দিনত আমাৰ চাফিচিয়েণ্টলি আমাৰ হাতত আছে। ইপিনে দ্ৰুতগতিত কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সৰুসজা ষ্টেডিয়ামত যুদ্ধকালীন তৎপৰতাৰে চলিছে কোভিড কেয়াৰ চেণ্টাৰ নিৰ্মাণৰ কাম। মোৰ দেন 60-70% আমি হোম কোৱাৰেণ্টাইন কৰিব সক্ষম হৈছোঁ বিকজ দে আৰ এছিম্পটমেটিক কেছেছ। ৰাতি আমাৰ পেচেণ্টছ আহিছে GMCত, আৰু GMCত এতিয়া এজ অফ নাও উই হেভ 483 পজিটিভ কেছেছ, আৰু আউট অফ 506 উই হেভ এ ভেৰি লিমিটেড বেডছ নাও। বাট আমাৰ জেৰাইটিক্সত আৰু 30 বেডছ আছে, সেই বেডখিনিও আমি এতিয়া এক্টিভেট কৰি দিছোঁ। ৰাজ্য চৰকাৰে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰাৰ পিছত সজাগতামূলক অভিযান আৰম্ভ কৰিছে প্ৰশাসনে। গুৱাহাটীত শনিবাৰৰ নিশাৰ পৰাই আৰম্ভ হৈছে সজাগতা অভিযান। কোভিড শেষ হোৱা বুলি বহুতে মাস্ক পিন্ধাটো বন্ধ কৰিছিলে, তো এতিয়া যিহেতুকে অলপ বাঢ়ি আছে, আমি আজিৰ পৰা জাষ্ট এৱাৰহে কৰি আছোঁ ৰাইজক, যাতে সকলো ৰাইজে বাহিৰত যেতিয়া ওলায়, পাব্লিক প্লেচত ওলায়, মাস্কখন ব্যৱহাৰ কৰে যাতে। আৰু মাস্ক পৰিধান নকৰিলে কি? এতিয়া আমি সদ্যহতে 1,000 টকালৈকে জৰিমনা হ'ব মাস্ক নিপিন্ধিলে। প্ৰশাসনৰ কঠোৰ নিৰ্দেশৰ পিছতো তিনিচুকীয়াত মাস্ক নিপিন্ধাকৈ এইদৰে হাজাৰ হাজাৰ লোক ঘূৰি ফুৰা দৃশ্যই চিন্তিত কৰি তুলিছে সচেতন মহলক। যথেষ্ট সংখ্যক মানুহে মাস্ক পিন্ধা নাই। চৰকাৰে কালি চৰকাৰে আহ্বান জনাইছে যে মাস্ক পৰিধান কৰক, তেওঁ চৰকাৰৰ কথা কোনো মনা নাই। কৰোনা সংক্ৰমণ দিনক দিনে বৃদ্ধি পাই অহা এইটো লক্ষ্য ৰাখি আপোনালোকক জিলা প্ৰশাসনৰ তৰফৰ পৰা অনুৰোধ জনাইছে যে সামাজিক দূৰত্ব বজাই ৰাখিব, মাস্ক পৰিধান কৰিব, চেনিটাইজাৰ ব্যৱহাৰ কৰিব। প্ৰতিদিনেই কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ সময়তে ৰেল ষ্টেচনসমূহতো কঠোৰভাৱে কৰা হৈছে কোভিড টেষ্টিং। ইপিনে সংক্ৰমণ ৰোধৰ লক্ষ্যৰে ৰাজ্যত বিগত 24 ঘণ্টাত সম্পন্ন হৈছে 43,268 জন লোকৰ কৰোনা টেষ্ট। কোভিড পৰিস্থিতিৰে মোকাবিলা কৰাৰ বাবে সাজু হৈছে গুৱাহাটীৰ GMCH, MMCH, কালাপাহাৰৰ কোভিড হস্পিটেলকে ধৰি আন আন চিকিৎসালয়সমূহ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ,